तोड़ी घर बंद करो, बल्ल विवाह बंद करो, बल्ल विवाह बंद करो, ई खेल बंद करो। एबीएम से लॉन्ग लेट लॉन्ग लेट लॉन्ग लेट, एबीएम से जिंदाबाद जिंदाबाद जिंदाबाद, तीर खेल बंद करो बंद करो बंद करो, मौत जुआ बंद करो बंद करो बंद करो, बल्ल विवाह बंद करो बंद करो बंद करो, टिकु श्रमिक बंद মানে হতকারী সিদ্ধান্তর ফলত সমগ্র অসমতে কন কন ছাত্র ছাত্রীর ভবিষ্যৎ জীবনক লৈ এটা হেতালি করা আরম্ভ করেছে অসম সরকারখনে। আপনাদের জানে যে মধ্যাহ্ন ভোজনের যে ব্যবস্থা বিদ্যালয় সমত করে থাকা হয়েছিল সেই ব্যবস্থা ইতিপূর্বে অসম সরকারে দিল্লিত ব্ল্যাকলিস্টেড হওয়া একটা এন জি ওক হস্তান্তর করলে। এই ঘটনাক আমি এ বি এম সিয়ে তীব্র ভাষায় নিন্দা করেছো আৰু আজিৰ এই প্ৰতিমূৰ্তি দাহ কাৰ্যসূচীৰ প্ৰতিবাদৰ জৰিয়তে অসম চৰকাৰক আমি জনাব বিচাৰিছোঁ, যদি কম সময়ৰ ভিতৰত মধ্যাহ্ন ভোজনৰ দায়িত্ব পূৰ্বে যিধৰণে আছিল ৰান্ধনীয়ে ৰান্ধি বাঢ়ি আমাৰ ছাত্ৰ ছাত্ৰীসকলক খুৱাইছিল সেই ব্যৱস্থা বাহাল ৰাখিব লাগে। সমান্তৰালভাৱে ৰান্ধনীসকলৰ যি দৰমহা সেয়া বৃদ্ধি কৰিব লাগে আৰু তেওঁলোকৰ চাকৰিৰ প্ৰতি যি ভাবুকি সৃষ্টি কৰিছে আন জি অক গতাই দি তেওঁলোকৰ চাকৰি কোনে পধ্যেও মানে চৰকাৰে যাতে খৰ্ব কৰিব নোৱাৰে তাৰ কাৰণে আমি দাবী জনাইছোঁ। যদি চৰকাৰে গণতান্ত্ৰিক আন্দোলনৰ ভাষা বুজি পায় ভাল কথা, তেতিয়াহ'লে কিন্তু আমি অগণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য হ'ম। আজিৰ এই প্ৰতিবাদৰ জৰিয়তে অসমৰ মাননীয় মুখ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াক তেওঁলোকে গ্ৰহণ কৰা সিদ্ধান্ত বাতিল কৰিবলৈ আমি দাবী উত্থাপন কৰিছোঁ।